Moodle Admins Dashboard or Spoken Tutorial to Loi Swagatam. A tutorial to Ami Hikim Admins Dashboard or Bibhinna Blocks Admins Profile Pristha Aru Preferences Edit Koriboloi. A tutorial to record Koriboloi mo bebohar korisu Ubuntu Linux OS 16.04 Apache MariaDB aru PHP পোৱা হৈছে XAMPP 5.6.30 দ্বাৰা Moodle 3.3 আৰু Firefox web browser আপুনি নিজৰ পছন্দৰ যিকোনো web browser ব্যৱহাৰ কৰিব পাৰে তথাপি ইন্টাৰনেট এক্সপ্লোৰাৰ অৱজ্ঞা কৰিব লাগিব যিহেতু ই কিছু ডিসপ্লে বিসংগতি ঘটায় এই টিউটোৰিয়েলৰ শিক্ষাৰ্থীৰ সিস্টেমত Moodle 3.3 ইনষ্টল থাকিব লাগিব যদি নাই অনুগ্ৰহ কৰি এই ওয়েবসাইটত সংগত Moodle টিউটোৰিয়েল চাওক ব্ৰাউজাৰলৈ যাওক আৰু আপোনাৰ Moodle সাইটটো খুলক XAMPP সাৰ্ভিস চলি থকাটো নিশ্চিত কৰক আপুনি মাত্ৰ হেডাৰৰ সৈতে খালি পৃষ্ঠা এটা দেখিব পাৰে ইয়াৰ কাৰণ হৈছে আমি ইনষ্টলেচনৰ বাবে কোনো ফ্ৰন্ট পৃষ্ঠা সেট কৰা নাই উইন্ডোৰ ওপৰত সোঁফালে চুকত লগইন লিংকত ক্লিক কৰক আপুনি Moodle ইনষ্টল কৰাৰ সময়ত দিয়া এডমিন ইউজাৰনেম আৰু পাছৱৰ্ড ব্যৱহাৰ কৰি লগইন কৰক মই লিখিম এডমিন ইউজাৰনেম হিচাপে আৰু Spoken Tutorial 1 @password হিসাবে তেতিয়া লগইন বুটামত ক্লিক কৰক আমি এতিয়া দেখা পৃষ্ঠাটোকে ড্যাশবোৰ্ড কোৱা হয় আমি দেখিছো যে ড্যাশবোৰ্ড দুটা কলামত বিভক্ত বাওঁফালে বহলটো হৈছে মুখ্য কন্টেন্ট কলাম সোঁফালৰটো হৈছে ব্লকছ কলাম ব্লকছ হৈছে এই কলামত আইটেমছ যি এটা নিৰ্দিষ্ট উদ্দেশ্য বা তথ্য সৰবৰাহ কৰে Moodleৰ সকলো পৃষ্ঠাতে ব্লকছ পোৱা যায় আপুনি সিহঁতক আপোনাৰ কোৰ্সৰ জটিল অংশৰ শৰ্টকাট হিচাপে ভাবিব পাৰে উদাহৰণস্বৰূপে প্ৰাইভেট ফাইলছ অনলাইন ইউজাৰ্ছ কোৰ্স ওভাৰভিউ ইত্যাদি হৈছে মোৰ ড্যাশবোৰ্ডৰ ব্লকছ মন কৰিব ইয়াত কোনো ক্ৰিয়াকলাপ বা কোৰ্স নাই ইয়াৰ কাৰণ আমি এতিয়ালৈকে কোনো কোৰ্স বনোৱা নাই কোৰ্সৰ এখন তালিকা দেখা যাব যদি এজন ইউজাৰ যেনে এজন শিক্ষক বা ষ্টুডেন্ট বা এডমিন নথিভুক্ত হয় বা কোৰ্সত এটা ভূমিকা দিয়া হয় লগতে মন কৰিব যে অনলাইন ইউজাৰ্ছ ব্লকে এডমিন ইউজাৰ দেখুৱাই যি হৈছে আমাৰ বৰ্তমানৰ লগইন এই ব্লকে যিকোনো নিৰ্দিষ্ট সময়ত সকলো লগইন কৰা ইউজাৰক দেখুৱায় Moodleৰ প্ৰতিটো ব্লকৰ এটা নিৰ্দিষ্ট উদ্দেশ্য আছে আমি Moodleত যিকোনো পৃষ্ঠাৰ যিকোনো কলামত ব্লকছ যোগ কৰিব পাৰো আহক এতিয়া পৃষ্ঠাটোৰ হেডাৰ চাওঁ ওপৰত বাওঁফালে চুকত আমি এখন নেভিগেশ্যন ড্ৰৱাৰ বা নেভিগেশ্যন মেনু দেখিছো ই আমাক ক্যালেন্ডাৰ আৰু অন্য এডমিনিষ্ট্ৰেশ্যন লিংকছ এক্সেছ কৰিবলৈ সহায় কৰে ই হৈছে এখন টগল মেনু যি বুজাই ক্লিক কৰিলে ই ইয়াৰ ষ্টেটাছ ওপেনৰ পৰা ক্লোজলৈ সলাই আৰু এনেদৰেই যায় তেতিয়া আমাৰ লোগোৰ বাবে স্থানধাৰক আছে ডিফল্টভাৱে এইটো হৈছে চমু সাইট নেম ইয়াত ক্লিক কৰিলে আমাক যিকোনো পৃষ্ঠাৰ পৰা ড্যাশবোৰ্ডলৈ নিব ওপৰত সোঁফালে নটিফিকেশনছ আৰু বাৰ্তাৰ বাবে দ্ৰুত এক্সেছৰ আইকনছ আছে তাৰ কাষত ড্ৰপ ডাউন ইউজাৰ মেনু আছে ইয়াক লগতে কোৱা হয় কুইক এক্সেছ ইউজাৰ মেনু এই টিউটোৰিয়েলটোত আমি প্ৰফাইল আৰু প্ৰিফাৰেন্সেছ পৃষ্ঠাটো সংক্ষেপত আলোচনা কৰিম এই সকলোবোৰ মেনু আইটেমছ লগতে টুগুল মেনু হয় বাওঁফালে থকাৰ দৰে একেই পাছত প্ৰফাইল লিংকত ক্লিক কৰক Moodleত প্ৰতিটো ইউজাৰৰ এটা প্ৰফাইল পৃষ্ঠা থাকে
ইয়াত লিংক থাকে ইউজাৰৰ প্ৰফাইল তথ্য এডিট কৰিবলৈ, তেওঁলোকৰ ফোৰাম বা ব্লগ পোষ্ট চাবলৈ অনুমতি দিবলৈ। এক্সেছ থকা যিকোনো ৰিপৰ্ট চাব পাৰে আৰু তাৰ এক্সেছ লগছ আৰু IP এড্ৰেছ চাব পাৰে যি শেষৰবাৰ লগইন কৰিবলৈ ব্যৱহৃত হৈছিল। এতিয়া আহক এডিট প্ৰফাইল লিংকত ক্লিক কৰোঁ। এডিট প্ৰফাইল পৃষ্ঠা খুলিছে। এই পৃষ্ঠাটো 5টা ছেকশ্যনত বিভক্ত: জেনেৰেল, ইউজাৰ পিকচাৰ, এডিশ্যনেল নেমছ, ইণ্টাৰেষ্ট, অপশ্যনেল। ডিফল্টভাৱে জেনেৰেল ছেকশ্যন প্ৰসাৰিত হয়। যিকোনো ছেকশ্যন নেমত ক্লিক কৰিলে ই প্ৰসাৰিত বা সংকুচিত হয়। সোঁফালৰ এক্সপাণ্ড অল লিংকে সকলো ছেকশ্যনক প্ৰসাৰিত কৰে। ইয়াৰ সকলো ফিল্ড এডিট কৰিব পাৰি। আহক চিটি টাউন যোগ কৰোঁ। মই লিখিম মুম্বাই। Select a country ড্ৰপ ডাউনত ইণ্ডিয়া নিৰ্বাচিত হৈ থকাক আৰু টাইম জোন এছিয়া কলকাতা ছেট হৈ থকাক নিশ্চিত কৰক। এই প্ৰফাইল পৃষ্ঠাত মাত্ৰ এডমিনেহে পাছৱৰ্ড সলাব পাৰে। মই অপশ্যনেল ছেকশ্যনত কিছু ফিল্ড যোগ কৰিম। মই লিখিম IIT বোম্বে ইনষ্টিটিউচন ফিল্ডত, লগতে মেথমেটিক্স ডিপাৰ্টমেণ্টত আৰু এটা বৈধ ফোন নম্বৰ লিখিম ফোন নম্বৰ ফিল্ডত। তেতিয়া পৃষ্ঠাটো ছেভ কৰিবলৈ আপডেট প্ৰফাইল বুটামত ক্লিক কৰক। এতিয়া ওপৰত সোঁফালে পুনৰ কুইক এক্সেছ ইউজাৰ মেনুত ক্লিক কৰক। প্ৰিফাৰেন্সেছ লিংকত ক্লিক কৰক। প্ৰিফাৰেন্সেছ পৃষ্ঠাটোৱে ইউজাৰক বিভিন্ন ছেটিংছৰ দ্ৰুত এক্সেছ দিয়ে যি তেওঁলোকে এডিট কৰিব বিচাৰে। এটা এডমিন একাউণ্টৰ বাবে প্ৰিফাৰেন্সেছ পৃষ্ঠাটো 4টা ছেকশ্যনত বিভক্ত: ইউজাৰ একাউণ্ট, ৰোলছ, ব্লগছ আৰু বেডজেছ। ইউজাৰ একাউণ্ট ছেকশ্যনে ইউজাৰক প্ৰফাইল এডিট আৰু পাছৱৰ্ড সলাবলৈ অনুমতি দিয়ে। ই লগতে লেংগুৱেজ, ফৰাম, কেলেণ্ডাৰ, মেছেজ, নটিফিকেশ্যন ইত্যাদিৰ বাবে প্ৰিফাৰেন্সেছ ছেট কৰে। আহক কেলেণ্ডাৰ প্ৰিফাৰেন্সেছ ক্লিক কৰোঁ। আমি কেলেণ্ডাৰত সময়ক 24 ঘণ্টাৰ ফৰমেটত দেখুৱাবলৈ ছেট কৰিম। লগতে আমি আপকামিং ইভেণ্টছ লুক এহেডক 2 সপ্তাহলৈ ছেট কৰিম। ই বুজায় পাছৰ 2 সপ্তাহত হ'ব লগা সকলো ইভেণ্টৰ নটিফিকেশ্যন আমি কেলেণ্ডাৰত দেখিম। মই সকলো ফিল্ডৰ কাষত হেল্প আইকনক হাইলাইট কৰিব বিচাৰোঁ। ইয়াত ক্লিক কৰিলে হেল্প বক্স এটা খুলিব সেই ফিল্ডৰ বিষয়ে এটা চমু বিৱৰণৰ সৈতে। যিকোনো ফিল্ডৰ বিষয়ে সন্দেহ হ'লে সদায় হেল্প আইকনত ক্লিক কৰিব ইয়াৰ গুৰুত্ব বুজিবলৈ। আন সকলো অপশ্যনক তেনেদৰেই থাকিব দিয়ক। ছেভ চেঞ্জেছ বুটামত ক্লিক কৰক। আমি বাকী থকা প্ৰিফাৰেন্সসমূহ পাছত এই চিৰিজত বৈশিষ্ট্যসমূহ আলোচনা কৰোঁতে চাম। ইয়াত তথ্যটো মন কৰক। এইটো হৈছে ব্ৰেড ক্ৰাম্ব নেভিগেশ্যন। ই এটা দৰ্শন সহায়ক যি সূচায় আমি Moodle ছাইটৰ শ্ৰেণীবিন্যাসৰ কোনটো পৃষ্ঠাত আছো। ই আমাক এটা উচ্চ স্তৰৰ পৃষ্ঠালৈ মাত্ৰ এটা একক ক্লিকতে ঘূৰি যাবলৈ সহায় কৰে। ডেছবৰ্ডলৈ ঘূৰি যাবলৈ ব্ৰেড ক্ৰাম্বছত ডেছবৰ্ড লিংকত ক্লিক কৰক। ইয়াৰ সৈতে আমি এই টিউটৰিয়েলৰ শেষ পালোহি। আহক মূলভাৱ চাওঁ। এই টিউটৰিয়েলত আমি শিকিলো এডমিনছ ডেছবৰ্ডৰ বিভিন্ন ব্লকছ, এডমিনছ প্ৰফাইল পৃষ্ঠা আৰু প্ৰিফাৰেন্সেছ এডিট কৰিবলৈ। আপোনাৰ বাবে এটা সৰু অনুশীলনী হৈছে মেছেজ প্ৰিফাৰেন্সেছ ক্লিক কৰক। Moodle ইউজাৰ এজনে আনজনক ব্যক্তিগত বাৰ্তা পঠাব পাৰে। মই মোৰ বাৰ্তাসমূহ ইমেইল হিচাপে পঠাব নিবিচাৰোঁ, আনকি মই অফলাইন হৈ থাকোঁতেও। অনলাইন আৰু অফলাইন হেল্প বক্সত চাওক আৰু ছেটিংছ সঠিক হোৱাটো নিশ্চিত কৰক। তলৰ লিংকৰ ভিডিঅ'টোৱে স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ দৰ্শায়। অনুগ্ৰহ কৰি ইয়াক ডাউনলোড কৰি চাওক। স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে কৰ্মশালা পাতে আৰু প্ৰমাণপত্ৰ দিয়ে। অধিক তথ্যৰ বাবে অনুগ্ৰহ কৰি আমালৈ লিখক।
সময়ৰ লগত আপোনাৰ প্ৰশ্ন এই ফোৰামত পোষ্ট কৰক। স্পোকেন টিউটৰিয়েল প্ৰকল্প NMEICT MHRD ভাৰত চৰকাৰৰ দ্বাৰা সমৰ্থিত। এই মিছনৰ বিষয়ে অধিক তথ্য এই লিংকত উপলব্ধ। মই মৌচুম হাজৰিকাই আপোনালোকৰ পৰা বিদায় লৈছো। সংযোগ কৰাৰ বাবে ধন্যবাদ।